Hello friends. মোৰ previous video to already discuss কৰিছো later Mughals পৰা till the wars of Carnatic. যদি আপোনালোকে ভিডিওটো চোৱা নাই তেনে হলে মই লিংক টু ডেসক্ৰিপচনত দি দিছো. আজি আমি Battle of Plassey পৰা start কৰিম আৰু আকৌ এবাৰ মই ৰিপিট কৰিছো যে মোৰ ডিসকাশন খিনি এক্সাম ওৰিয়েন্টেড থাকিব আৰু মই বিশ্বাস কৰো যে আপোনালোকক নিশ্চয় সহায় কৰিব. So let's start with Modern Indian History Lecture 2. Battle of Plassey 1757. A Battle of Plassey 1757 nor সময়ত Nawab of Bengal আছিল Sirajud-Dowla. আমি অলৰেডি চাইছো ইন্ডিপেন্ডেন্ট ষ্টেট অফ বেংগল ফৰ্ম হৈছিল 1717 বাই মুৰ্শিদ কুলি খান আৰু যেতিয়া বেটল অফ প্লাসি হৈছিল তেতিয়া নবাব অফ বেংগল আছিল সিৰাজুদ্দৌলা আৰু প্লাসি কিয়নো লাগিছিল এটো ৰিজন ওয়াজ মেইনলি ব্ৰিটিছাৰ্ছ ওয়ার মিসইউজিং দ্য দস্তক্স এটো এটা ষ্টৰী টাই আমি চাই লম ইমান এটা এক্সাম পইণ্ট অফ ভিউ পৰা ইম্পৰ্টেন্ট নহয় দস্তক বুলি ক'লে আমি কি বুজো দস্তক ইজ এ টাইপ অফ লাইসেন্স এই লাইসেন্সখন লৈ তেওঁলোকে ফ্ৰীলি ট্ৰেড কৰিছিল বেংগলত সো অলৰেডি আমি চাইছো 1717 ত ফাৰুক সিয়াৰে এখন ফাৰমান দিছিল যিখনত তেওঁলোকে বেংগলত ব্ৰিটিছে ফ্ৰীলি ট্ৰেড কৰিব পাৰিছিল সো এই দস্তকটো এখন লাইসেন্স হিচাপে ধৰি লওক এখন লাইসেন্স আছে ধৰি লওক ব্ৰিটিছৰ ওচৰত তেওঁলোকে যেতিয়া বেংগলত যিকোনো গুডছ হুমুৱাবলগীয়া হয় বেংগলত যেতিয়া যিকোনো গুডছ হুমুৱাবলগীয়া হয় তেওঁলোকে ইয়াত কোনো ট্যাক্স দিব দৰকাৰ নাই কিন্তু হে সেম যদি গুডছ খিনি ব্ৰিটিছৰ হলনি কোনো ফ্ৰেঞ্চ বা ডাচ বা ইভেন বেংগলৰ নিজৰ বিজনেছমেনে হওক তেওঁলোকে যদি হে গুডছ খিনি বেংগলত হুমাব বিচাৰে তেওঁলোকে ট্যাক্স পে কৰিবলগীয়া হৈছিল সো এ দস্তকটো যেটো লাইসেন্সটো কেনেকৈ মিসইউজ হল বুলি যদি চাও কিছুমান ব্ৰিটিছ অফিচিয়েলছে কি কৰিছিলে কিছুমান ব্ৰিটিছ অফিচিয়েলছ আছিল তেওঁলোকে এওঁলোক ফ্ৰেঞ্চ ডাচ আৰু বেংগলৰ যিবিলাক বিজনেছমেন আছিল তেওঁলোকৰ পৰা ব্ৰাইব লৈছিল ব্ৰাইব লৈ কি কৰিলে যেতিয়া এওঁলোকৰ গুডছ খিনি বেংগলত হুমাবলগীয়া হয় এই ব্ৰিটিছৰ অফিচাৰজনৰ যিখন লাইসেন্স আছিল এই লাইসেন্সখন দেখাই গুডছ খিনি হুমুৱাই দিছিল তো এটুত বেংগলৰ গভৰ্ণমেণ্টৰ লছ হৈছিল ট্যাক্স লছ সো এটো ওয়ান অফ দ্য মেইন ৰিজন আছিল ইয়াৰ পিছত আৰু দেখো যে ব্ৰিটিছে হে সময়ত বেংগলত আৰু এটা কাম কৰিছিল হেতু হল ফৰ্টিফিকেশন বনাব ষ্টাৰ্ট কৰিছিল তেতিয়া সিৰাজুদ্দৌলাই ভাবিছিল যে ব্ৰিটিছৰ ইন্টেনশনটো ভাল নহয় গতিকে সিৰাজে ব্ৰিটিছাৰ্ছক ক'লে যে ফৰ্টিফিকেশনটো বন্ধ কৰক কিন্তু ব্ৰিটিছাৰ্ছে নামানিলে আৰু তেতিয়া সিৰাজে ব্ৰিটিছক এটেক কৰিলে আৰু এই ফৰ্টিফিকেশন বন্ধ কৰালে তেতিয়া ব্ৰিটিছাৰ্ছখিনি পলাই গৈ এটা আইল্যান্ডত পলাই আছিল প্ৰথম যেতিয়া সিৰাজে ইয়াত এটেক কৰিলে তেতিয়া ফৰ্টিফিকেশন বন্ধ কৰি তেওঁলোক এখন আইল্যান্ডলৈ পলাই গল আইল্যান্ডখনৰ নাম হল ফুলটা ব্ৰিটিছাৰ্ছখিনি আইল্যান্ডত এটা বন্ধ কোঠালিত আছিল এই বন্ধ কোঠালিৰ পৰা তেওঁলোক ওলাব নোৱাৰিলে আৰু সিৰাজে ইয়াতে এটেক কৰিলে এটো কোৱা হয় ব্ল্যাক হোল ট্ৰেজেডি আৰু এই ব্ল্যাক হোল ট্ৰেজেডি পিছতে সাউথ ইণ্ডিয়াৰ পৰা এজন মানুহ তেওঁ হল ৰবাৰ্ট ক্লাইভ যি সেকেন্ড কাৰ্নাটিক ৱাৰ জিকিব সক্ষম হৈছিল ৰবাৰ্ট ক্লাইভক ব্ৰিটিছাৰ্ছে কলৈ পঠিয়াই দিলে বেংগল আৰু যেতিয়া ৰবাৰ্ট ক্লাইভ বেংগল আহিলে তেওঁ দেখিলে যে বেংগলক ইমান ইজিলি এটেক কৰিব নোৱাৰিব যেনেকৈ তেওঁ কাৰ্নাটিক ৱাৰ উইন কৰিছিল তেনেকৈ বেংগল নোৱাৰিব গতিকে ৰবাৰ্ট ক্লাইভে ট্ৰেছাৰাছ মিন ললে তেওঁ কি কৰিলে ৰবাৰ্ট ক্লাইভে সিৰাজৰ যিখিনি সেনাপতি বা মন্ত্ৰী আছিল তেওঁলোকক ব্ৰাইব দিলে আৰু নিজৰ পাৰ্টি কৰিলে তাৰ পিছতে ৰবাৰ্ট ক্লাইভ was able to win the Battle of Plassey. So Battle of Plassey এতিয়া আমি Battle of Plassey যদি চাও 23rd June 1757 ইষ্ট ইণ্ডিয়া কোম্পানী ভাৰ্চেছ সিৰাজুদ্দৌলা আৰু ইষ্ট ইণ্ডিয়া কোম্পানী হৈ ৰবাৰ্ট ক্লাইভে বেটেল ফাইট কৰিছিলে
Sirajuddaula was killed by Miran, son-in-law of Mir Jafar. Mir Jafar asile Sirajuddaulaৰ সেনাপতি আৰু এই বেটেলখনৰ পিছত নেক্সট আৰু এখন বেটেল ফাইট হৈছিল বেটেল অফ বুকছাৰ 1764 বেটেল অফ বুকছাৰ আছিল ইষ্ট ইণ্ডিয়া কোম্পানী ভাৰ্চেছ মীৰ কাজিম আৰু মীৰ কাজিমৰ লগত আছিল সুজা-উদ-দৌলা আছিল নৱাব অফ অউধ আৰু তেওঁলোকৰ লগত আছিল শাহ আলম II আছিল মুঘল এম্পায়াৰ তেতিয়া মুঘলৰ ৰজা শাহ আলম II আৰু যেহেতু মুঘল ৰুলাৰজনে এখন বেটেল ফাইট কৰিছিল আৰু তেওঁলোক ডিফিট হ'ল গতিকে মুঘলছ কেম আণ্ডাৰ দ্য সাবঅৰ্ডিনেশ্যন অফ ব্ৰিটিছ আফটাৰ দিছ বেটেল এই বেটেলখন বেটেল অফ বুকছাৰৰ পিছতে মুঘল ডাইৰেক্ট সাবঅৰ্ডিনেশ্যন অফ ব্ৰিটিছত আহিছে বুলি ক'ব পৰা হয় নেক্সট আমি চাওঁ এংলো-মাইছ'ৰ ৱাৰ যি সময়ত এংলো-মাইছ'ৰ ৱাৰ ফাইট হৈছিল সেই সময়ত মাইছ'ৰৰ ৰজা আছিল হাইদাৰ আলী বহুতো পাৱাৰফুল ৰুলাৰ আছিলে There were 4 Anglo-Mysore war. 4খন Anglo-Mysore war fought হৈছিলে First Anglo-Mysore war খন হৈছিলে 1767 ৰ পৰা 69 লৈ তাত ব্ৰিটিছ ভাৰ্চেছ হাইদাৰ আলী আছিল আৰু সেইখন ফাৰ্ষ্ট Anglo-Mysore war হাইদাৰ আলী জিকিছিলে আৰু এটা ট্ৰিটি সাইন হ'ল ট্ৰিটি অফ মাদ্ৰাছ 1769 তাৰপিছত নেক্সট সেকেন্ড Anglo-Mysore war ষ্টাৰ্ট হ'ল 1780 পৰা 1784 এইখন সেকেন্ড Anglo-Mysore war ষ্টাৰ্ট হোৱা মেইন ৰিজনটো হ'ল যে ট্ৰিটি অফ মাদ্ৰাছ যেটো আছিল হেতু ব্ৰিটিছে ৰেসপেক্ট নকৰিলে ইয়াৰ পিছত আমি চাওঁ যে হাইদাৰ আলী ডাইড ডিউ টু ইলনেছ ইন 1782 বেমাৰৰ কাৰণে হাইদাৰ আলী ঢুকালে 1782 আৰু হাইদাৰ আলী ঢুকুৱাৰ পিছত এই বেটেলখন কন্টিনিউ কৰিলে হাইদাৰ আলীৰ সন টিপু সুলতান সো টিপু সুলতানো দেউতাকৰ নিচিনা পাৱাৰফুল আছিল আৰু সেকেন্ড Anglo-Mysore war ড্ৰ হ'ল আৰু এটা ট্ৰিটি সাইন কৰিলে ট্ৰিটি অফ মেংগালাৰ 1784 ইয়াৰ পিছত থাৰ্ড Anglo-Mysore war 1790 পৰা 92 লৈ টিপু সুলতান was defeated এখন বেটেলত টিপু সুলতান হাৰিলে আৰু ট্ৰিটি অফ শ্ৰীৰংগমপট্টনম was signed ইয়াৰ পিছত আহিলে ফৰ্থ Anglo-Mysore war টিপু সুলতান হাৰাৰ পিছত টিপুৱে কি কৰিলে টিপু বিকেম মেম্বাৰ অফ জেকবিয়ান ক্লাব সেই সময়ত ফ্ৰেঞ্চ ৰিভলিউচন ষ্টাৰ্ট হৈছিল ফ্ৰেঞ্চত আৰু এটা জেকবিয়ান ক্লাবটো ফ্ৰেঞ্চৰ এটা ৰিভলিউচনাৰী ক্লাব আছিল সেই ক্লাবৰ মেম্বাৰ হিচাপে টিপুৱে জয়েন কৰিছিল আৰু টিপু ৰোড লেটাৰ টু নেপোলিয়ন তেতিয়া ফ্ৰেঞ্চৰ সেই সময়ত মেইন ৱেৰিয়াৰ আছিল যাক ব্ৰিটিছে বহুত ভয় কৰিছিল আৰু যেহেতু টিপু সুলতানে নেপোলিয়নৰ লগত গুড এটা ভাল সম্পৰ্ক ষ্টাৰ্ট কৰিছিল সো ব্ৰিটিছে ভাবিলে যে টিপুক আমি যদি আৰু যদি ওয়াৰ ষ্টাৰ্ট নকৰে এতিয়া যদি টিপুক ৰখোৱা নহয় তেতিয়া হলে নেপোলিয়ন ইণ্ডিয়াত এন্ট্ৰি কৰিব টিপু অলসো প্লান্টেড দ্য ট্ৰি অফ লিবাৰ্টি ইন শ্ৰীৰংগমপট্টনম এটো এটা এমসিকিউ কোৱেশ্চন দিব পাৰে কোনে ট্ৰি অফ লিবাৰ্টি শ্ৰীৰংগমপট্টনমত প্ল্যান কৰিছিল টিপু সুলতান আৰু ফৰ্থ Anglo-Mysore war 1799 ত কি হ'ল টিপু সুলতানক ব্ৰিটিছাৰ্ছে চাৰিওফালে ঘেৰাও কৰিলে আৰু তেতিয়া টিপু সুলতানে নিজকে গুলিয়াই হত্যা কৰিলে সুইসাইড কৰিলে টিপুৱে কৈছিল যে ইট ইজ বেটাৰ টু লিভ এজ এ লায়ন ফৰ ওৱান ডে দেন টু লিভ এজ এ শিপ ফৰ ৰেষ্ট অফ মাই লাইফ সিংহৰ দৰে এদিন জীয়াই থকাটো ভেড়াৰ দৰে গোটেই জীৱন জীয়াই থকাতকৈ সিংহৰ দৰে এদিন জীয়াই থকাটোৱে ভাল Next আমি চাওঁ advent of Europeans in India from trading to ruling advent of Europeansৰ যেটো চেপ্টাৰ হয় এটো এটা ক্লাস বা 1 ঘন্টা 2 ঘন্টাত পঢ়াই শেষ কৰিব পৰাটো সম্ভৱ নহয় সো আমি মেইনলি যিখিনি পইণ্ট এক্সামৰ কাৰণে ইম্পৰ্টেন্ট হয় যেনেকৈ আগৰ দৰে ক্লাস কৰিছো যদি সেইখিনি পইণ্টহে আমি ডিসকাস কৰিম So first European power asile Portuguese 1498 তেওঁলোক আহিছিলে first আৰু তেওঁলোক they were the first European power to come to India and the last to leave কেতিয়া গৈছিল 1961 after Goa Liberation War Vasco da Gama আহি পালে Calicut first Portuguese আহিছিলে Vasco da Gama সনটো আছিল 1498 আৰু সেই সময়ত কলিকতাৰ ৰজা আছিল জেমৰিন ভাস্কো দা গামা 1498 আহি
তেওঁ আকৌ পৰ্তুগাল ঘূৰি গ'ল তাৰপিছত তেখেত আকৌ 1501ত হি কেম এগেইন আৰু আহি এখন ফেক্টৰী ষ্টাৰ্ট কৰিলে ফেক্টৰী এট কোচিন এইখিনি MCQ কুৱেশ্যন এইবিলাক পইণ্ট নোট ডাউন কৰি যাব 1502 First factory of Portuguese in India is at factory in Cochin in 1502 তাৰপিছত তেওঁলোকে এটা ফৰ্ট বনালে ফৰ্ট মেনুৱেল এইটো এটা কুৱেশ্যন First fort in India by Portuguese 1503 সেই সময়ত পৰ্তুগীজে কি কৰিছিলে সাইমালটেনিয়াছলি তেওঁলোকে সাউথ ইষ্ট এছিয়াত ট্ৰেডিং কৰি আছিল যেনে এডেন মালাক্কা অৰমাজ গালফ অফ পাৰ্চিয়াৰ আছে আৰু এইখিনি ট্ৰেডিং কৰাৰ কাৰণে এই জেগা তেওঁলোক ট্ৰেডিং কৰি থকাৰ কাৰণে আৰু তেওঁলোকৰ পাৱাৰটো কনসলিডেট কৰিবৰ কাৰণে তেওঁলোকে ইণ্ডিয়াত গভৰ্ণৰ জেনেৰেল এপইণ্ট কৰা ষ্টাৰ্ট কৰিলে টু কনসলিডেট দ্য পাৱাৰ ইন এডেন মালাক্কা এণ্ড অৰমাজ তেওঁলোকে কি কৰিলে ইণ্ডিয়াত গভৰ্ণৰ জেনেৰেল এপইণ্ট কৰা ষ্টাৰ্ট কৰিলে সো ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল যদি চাওঁ 1505ত এপইণ্ট কৰিছিলে ফ্ৰান্সিস্কো ডি এলমেডিয়া ফাৰ্ষ্ট পৰ্তুগীজ গভৰ্ণৰ জেনেৰেল ফ্ৰান্সিস্কো ডি এলমেডিয়া তেখেতৰ এটা আছিলে ভিজন টু মেক পৰ্তুগীজ দ্য মাষ্টাৰ অফ সি অলসো কল এজ ব্লু ৱাটাৰ পলিচি এই ব্লু ৱাটাৰ পলিচিটো কাৰ আছিলে বুলি ক'লে ফ্ৰান্সিস্কো ডি এলমেডিয়া সেকেণ্ড গভৰ্ণৰ জেনেৰেল যদি চাওঁ পৰ্তুগীজৰ তেখেত হ'ল এলফনছো ডি এলবাৰকিউকিউ 1509ত গভৰ্ণৰ জেনেৰেল হ'ল এলফনছো ডি এলবাৰকিউকিউ দিনত কি হৈছিলে acquired Goa from the Sultan of Bijapur in 1510 so it was a MCQ question next Portuguese কি কৰিছিলে they introduced new crops নতুন crops Indiaত introduce কৰিছিলে হেয়া হ'ল tobacco cashew nut potato etc কেতিয়াবা হুৰি দিব পাৰে কুৱেশ্যনত কোনে ষ্টাৰ্ট কৰিছিলে পৰ্তুগীজ থাৰ্ড ইম্পৰ্টেণ্ট গভৰ্ণৰ জেনেৰেল আছিল নিনো ডা কুমহা 1529 এওঁ দিনত কি কৰিছিলে কোৱাৰ্ড দ্য আইলেণ্ড অফ বেছেইন ফ্ৰম হুমায়ুন এইটো নিনো ডা কুমহা দিনত হৈছিলে নেক্সট ইউৰোপিয়ান পাৱাৰ পৰ্তুগীজৰ পিছত অহা আছিলে ডাচ আহিছিল 1602 founded their first factory in 1605 in Majuli Patnam Andhra Pradeshত আছে সো ডাটছে কিহত ট্ৰেড কৰিছিলে এটো এটা UPSC কোৱেশ্যন সুধিছিলে এবাৰ সিল্ক কটন ইন্ডিগো সালপেট্ৰে ৰাইস এণ্ড ওপিয়াম ডাটছে ব্ৰিটিছৰ লগত এখন বেটেল আছে লাগিছিল এখন হ'ল বেটেল অফ হুগলি অৰ বেটেল অফ বিদাৰা অৰ বেটেল অফ চিনচুৰা এই বেটেলখনক বেটেল অফ হুগলি বেটেল অফ বিদাৰা অৰ বেটেল অফ চিনচুৰা বুলি জনা যায় এই বেটেলখনত ডাটছৰ ডিফিট হ'ল আৰু তেওঁলোক ইণ্ডিয়াৰ পৰা গুচি গ'ল চনটো আছিলে 1759 after this they left India ডাটছৰ পিছত নেক্সট ইউৰোপিয়ান পাৱাৰ আহিছিলে ডেন্স আহিছিলে 1620 ডেন্স মেইনলি ট্ৰেডিং এণ্ড মিছনাৰী কাৰণে আহিছিল ৰিলিজিয়াছ পাৰপজত তেওঁলোক মেইনলি আহিছিল তেওঁলোকৰ কেপিটেল আছিলে ট্ৰেভেনকোৰ এণ্ড শ্ৰীৰামপুৰ ইন বেংগল ডেন্সে কোনো ইউৰোপিয়ানৰ লগত বেটেল লগা নাছিলে না দেৱেৰ ফাইটিং এনি বেটেল উইথ ইণ্ডিয়ান পাৱাৰৰ লগতো কোনো বেটেল লগা নাছিলে তেওঁলোক মেইনলি ট্ৰেডিং আৰু মিছনাৰীজৰ কাৰণে আহিছিলে নেক্সট দ্য ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী আহিছিল 1609 আৰু তেওঁলোক ইণ্ডিয়া ইণ্ডিপেণ্ডেন্স 1947ৰ পিছত ইণ্ডিয়াৰ পৰা ঘূৰি গ'ল ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীৰ যদি পইণ্টছখিনি চাওঁ ফাৰ্ষ্ট কেপ্টেইন হকিন্স আহিছিল টু দ্য কোৰ্ট অফ জাহাংগীৰ ইন দ্য ইয়েৰ 1609 যেতিয়া প্ৰথম ব্ৰিটিছ ইণ্ডিয়াত আহিছিল তেতিয়া তেওঁলোকে পৰ্তুগীজৰ পৰা বহুতখিনি ডিফিকাল্টিজ ফেচ কৰিছিলে বহুতখিনি ৱাৰো ফাইট হৈছিলে পৰ্তুগীজৰ লগত তেতিয়া পৰ্তুগীজ মেইনলি পাৱাৰফুল আছিলে ইণ্ডিয়াত নেক্সট 1613ত এখন পাৰ্মানেণ্ট ফেক্টৰী ছেটআপ কৰিছিলে এট চুৰাট তো জাহাংগীৰে পাৰ্মিশ্যন দিছিলে নেক্সট 1615ত ছাৰ থমাছ তেখেত আহিছিলে জাহাংগীৰৰ কোৰ্টত আৰু তেখেতে ফেক্টৰী বনাব পাৰ্মিশ্যন দিছিলে ক'ত বনাব পাৰ্মিশ্যন দিলে আগ্ৰা চুৰাট আহমেদাবাদ এণ্ড বৰোজ নেক্সট 1632
1632 তেওঁলোকে গোল্ডেন ফাৰমান পাইছিলে ব্ৰিটিছাৰ্ছে গোল্ডেন ফাৰমান পাইছিলে ফ্ৰম সুলতান অফ গোলকণ্ডা এইবোৰ ইম্পৰ্টেণ্ট কুৱেশ্যন হয় MCQ সুলতান অফ গোলকণ্ডা গোল্ডেন ফাৰমান দিছিলে ফৰ 500 pagodas a year গোল্ডেন ফাৰমান মানে তেওঁলোকে ফ্ৰীলি ট্ৰেড কৰিব আৰু ইন ৰিটাৰ্ণ 500 pagodas তেওঁলোকে সুলতান অফ গোলকণ্ডাক দিব আৰু তেওঁলোকে গোলকণ্ডাত ফ্ৰীলি ট্ৰেড কৰিব পাৰিব নেক্সট তেওঁলোকে চণ্ডেগিৰি ৰুলাৰৰ পৰা পাৰমিশ্যন লৈ এটা ফৰ্ট বনালে মাদ্ৰাছত এইটো তেওঁলোকৰ ফাৰ্ষ্ট ফৰ্টটোৰ নাম হ'ল ফৰ্ট সেন্ট জৰ্জ চনটো হ'ল 1640 তেওঁলোকে চণ্ডেগিৰি ৰুলাৰৰ পৰা পাৰমিশ্যন লৈছিলে 1639ত আৰু ফৰ্ট বনালে 1640ত ক'ত মাদ্ৰাছত আৰু ফৰ্টটোৰ নাম হ'ল ফৰ্ট সেন্ট জৰ্জ দিছ ইজ দ্য ফাৰ্ষ্ট ফৰ্ট বাই ব্ৰিটিছাৰ্ছ ইন ইণ্ডিয়া ইয়াৰ পিছৰ পইণ্টটো হ'ল বম্বে আছিলে পৰ্তুগীজৰ হাতত পৰ্তুগীজ ৰজাৰ ওচৰত আছিলে আৰু পৰ্তুগীজ কিং গেভ বম্বে এজ ডাউৰি যৌতুক হিচাপে দিলে কাক কিং চাৰ্লছটোক যৌতুক হিচাপে দিলে কাৰণ চাৰ্লছটোৱে কাক বিয়া পাতিছিলে প্ৰিন্সেছ কেথেৰিন এইটো চনটো আছিলে 1662 আৰু বম্বেখন যেতিয়া কিং চাৰ্লছটোৱে পালে তাৰপিছত চাৰ্লছটোৱে কি কৰিলে বম্বেক কাক দি দিলে ইষ্ট ইণ্ডিয়া কোম্পানীক দিলে ফৰ এ পে'মেণ্ট অফ 10 pound ইন 1688 ইয়াৰ পিছত নেক্সট পইণ্টটো যদি চাওঁ 1698 তেওঁলোকে পাৰমিশ্যন পাইছিলে টু কালেক্ট জমিনদাৰী অফ 3 villages ইন বেংগলত জমিনদাৰীৰ কাৰণে 3খন ভিলেজ পাইছিলে সেইকেইখন হ'ল চুটানীতি গোবিন্দপুৰী এণ্ড কালিকাটা এই 3খনে পিছত গৈ কি হ'লগে আজিৰ কলকাতা আৰু তাৰপিছত তেওঁলোকে 1700ত এটা ফৰ্ট বনালে ফৰ্ট উইলিয়ামছ ইন কলকাতা প্ৰথম তেওঁলোকে জমিনদাৰী ৰাইট লৈছিলে 3খন ভিলেজ চুটানীতি গোবিন্দপুৰী এণ্ড কালিকাটা এই 3খনক তেওঁলোকে কনভাৰ্ট কৰিলে কলকাতা আৰু ইন 1700 ফৰ্ট উইলিয়ামছ ৱাজ কনষ্ট্ৰাক্টেড তাৰপিছত আমি অলৰেডি চাইছোঁ 1717ত তেওঁলোকে ফাৰুকছিয়াৰ পৰা ফাৰমান পাইছিলে ফাৰমান টু ট্ৰেড ফ্ৰীলি ইন বেংগল এই ফাৰুকছিয়াৰৰ পৰা ফাৰমানটোকো কোৱা হয় মাগনা কাৰ্টা ফ্ৰেঞ্চ আহিছিল 1664 ফ্ৰেঞ্চ ইণ্ডিয়ালৈ কিং লুইছ 4ৰ দিনত আহিছিল তেওঁলোকৰ ফাৰ্ষ্ট ফেক্টৰী আছিল চুৰাট ইন 1667 তেওঁলোক মেইনলি কাৰিকাল মাহি য়েনাম এইবোৰ জেগাত আছিল তেওঁলোকৰ আমি অলৰেডি ডিছকাছ কৰিছোঁ 3 কাৰ্ণেটিক ৱাৰ্ছ তেওঁলোক ফ'ৰ্ট কৰিলে 3 কাৰ্ণেটিক ৱাৰ্ছ আৰু এই কাৰ্ণেটিক ৱাৰ্ছৰ পিছত যিখন থাৰ্ড কাৰ্ণেটিক ৱাৰ আছিলে তাত বেটেল অফ ৱেণ্ডাৱিজৰ পিছত ফ্ৰেঞ্চ জাষ্ট এটা ট্ৰেডিং পাৱাৰ হিচাপে ইণ্ডিয়াত থাকি গ'ল তেওঁলোকৰ পলিটিকেল এম্বিশ্যন ইয়াতে খতম হ'ল পলিটিকেল এম্বিশ্যন অভাৰ চ' ইমানে আছিলে এডভেণ্ট অফ ইউৰোপিয়ানছ ইন শ্বৰ্ট এইখিনি MCQ হিচাপে দিব পাৰে কোনটো পাৱাৰ ফাৰ্ষ্টত ইণ্ডিয়াত আহিছিল বা এৰেঞ্জ কৰিব দিব পাৰে এনেকুৱা কুৱেশ্যন আহে